সকলোকে মই সুপ্ৰভাত জনাইছোঁ। আজিৰ এইটো আমাৰ আসাম ট্ৰিবিউনৰ যিটো ডেইলি নিউজ এনালাইচিছ আছে এইটো সেশনত মই সকলোকে স্বাগতম জনাইছোঁ। কালি আমি দেখা পালোঁ যে সুপ্ৰিম কোৰ্টৰ পৰা এটা বহুত ইম্পৰ্টেণ্ট জাজমেণ্ট আহিছে যে আমাৰ ইলেক্ট্ৰেল বণ্ড স্কিম যিটো 2018ত আনি ইন্ট্ৰডিউচ কৰা হৈছিলে ইয়াক আনকনষ্টিটিউচনেল ঘোষিত কৰা হৈছে। কি কৰিছে? আনকনষ্টিটিউচনেল ঘোষিত কৰা হৈছে। ইয়াৰ ওপৰত মই অলৰেডি এটা ভিডিঅ' বনাইছোঁ আমাৰ চেনেলত দেখিব পাৰা। ইট ইজ এ 10 minutes ভিডিঅ'। তুমি যদি চোৱা all your doubts will be covered. Okay, so Supreme Court কি কৈছে যে ইলেক্ট্ৰেল বণ্ড যেটো আসলে স্কিম যেটো আসলে এটো আৰ্টিকেল 19 কথা কি আমি কি দেব আৰ্টিকেল 19ত আমাৰ ৰাইট টু ফ্ৰীডম অফ স্পিচ এণ্ড এক্সপ্ৰেছন দেখাব। আৰ্টিকেল 19 ক্লজ 1A ঠিক আছে, এইটোত কি দিছে ৰাইট টু ইনফৰমেশ্যনৰ কথা যদি আমি কওঁ ইট ইজ এ ফাণ্ডামেণ্টেল ৰাইট আণ্ডাৰ আৰ্টিকেল 19। তো আমি কি দেখা পাইছোঁ যে ইলেক্ট্ৰেল বণ্ডৰ সহায়ত যিমানবোৰ ফাণ্ডিং পলিটিকেল পাৰ্টিয়ে পাইছে আমি সেইবোৰ জানিব নোৱাৰোঁ, আমি RTI ফাইল কৰিব নোৱাৰোঁ, আমি নাগৰিক দেশৰ নাগৰিক হৈও আমি এই সকলোবোৰ বস্তু জানিব নোৱাৰোঁ। এই সমস্যাটো মানে সুপ্ৰিম কোৰ্টৰ আগত বহুত দিন ধৰি পেণ্ডিং আছিলে আৰু সুপ্ৰিম কোৰ্টে কৈছে যে ইট ইজ আনকনষ্টিটিউচনেল। তাৰ কাৰণ আমাৰ চিটিজেন কি হয় সকলোতকৈ বেছি পাৱাৰফুল মানুহ হয় আৰু চিটিজেনক আমি যদি ইনফৰমেশ্যন ডিনাই কৰোঁ দেন ইট ইজ নট জাষ্ট। অ'কে, তো সেইকাৰণে সুপ্ৰিম কোৰ্টৰ এইটোৱে আছিলে যে আমি নাগৰিকক আমি ডাৰ্ক মানে নাগৰিকক আমি এন্ধাৰত ৰাখিব নোৱাৰোঁ। সেইকাৰণে আমি এইটো মই ইমান ডিটেইলত নাযাওঁ। আমাৰ যিটো চেনেলত যিটো ভিডিঅ' আছে কাইণ্ডলি গো এণ্ড ৱাচ ইট, ইউ উইল ফাইণ্ড ইট এক্সট্ৰিমলি বেনিফিচিয়েল ফৰ ইউ। অ'কে, আৰু নেক্সট আছিলে যে নেক্সট এটা নিউজ আছে। আজি বহুত ডাঙৰ ডিছকাশ্যন নহ'ব, বহুত ইম্পৰ্টেণ্ট নাই আমাৰ এক্সামৰ অৰিয়েণ্টত, বাট কেইটামান আছে সেইকেইটা আমি ডিছকাছ কৰিব চেষ্টা কৰিম। তো ছেমি কণ্ডাক্টৰ প্লাণ্ট যিটো আছে ষ্টেট গভৰ্ণমেণ্টত 25,000 crore rupees ইয়াত এল'কেট কৰা হৈছে ছেমি কণ্ডাক্টৰ প্লাণ্টৰ কাৰণে। এইটো আমি স্কিমটো স্কিম মানে কি এইটো প্ৰজেক্টৰ বিষয়ে আমি জানিব নালাগে, বাট ছেমি কণ্ডাক্টৰ কি হয়, ইয়াৰ কি ইম্পৰ্টেঞ্চ আছে, এই সকলোবোৰ বস্তু আমি জানিব লাগিব। চ' ছেমি কণ্ডাক্টৰ হ'ল যিটো আমাৰ যিটো কণ্ডাক্টৰ আছে নহয়, আমি মানে পানীত যদি কাৰেণ্ট লগাই দিওঁ, বিজুলী লগাই দিওঁ, আমি কি দেখা পাওঁ যিটো বিদ্যুৎ আছে সেইটো মানে স্প্ৰেড হয়। চ' পানী ইজ এ কণ্ডাক্টৰ, কিন্তু ইয়াত যদি আমি এটা প্লাষ্টিক ৰাখি দিওঁ ইট ইজ এ ইনচুলেটৰ, হয় নে নাই? তাৰ মাজেদি কাৰেণ্ট পাছ নহয়। চ' এইটো কণ্ডাক্টৰ আৰু ইনচুলেটৰৰ মাজৰ যিটো আছে প্ৰপাৰ্টি আছে তাক আমি ছেমি কণ্ডাক্টৰ বুলি কওঁ। ঠিক আছে, যেনেকুৱা পিয়ৰ এলিমেণ্ট আছে, চিলিকন আছে, গেলিয়াম আছে, এই সকলোবোৰ কি হয় তোমাৰ ছেমি কণ্ডাক্টৰ হয়। আৰু ছেমি কণ্ডাক্টৰ কিয় ইম্পৰ্টেণ্ট? আমাৰ যিবোৰ ডিছপ্লে আছে, মোবাইলৰ ডিছপ্লে আছে, মেমৰি আছে, এই সকলোবোৰ বস্তু আজিৰ দিনত ছেমি কণ্ডাক্টৰে দি বনোৱা হয়। তো ছেমি কণ্ডাক্টৰৰ বাহিৰে আমি আমাৰ যিটো ফিউচাৰ আছে এইটো আমি মানে ইমেজিনহে কৰিব নোৱাৰোঁ। উই কেনট ইভেন ইমেজিন। ঠিক আছে, দে আৰ দ্য বেছিক বিল্ডিং ব্লক অফ মডাৰ্ণ ইলেक्ट्रॉनिक एंड इंफॉर्मेशन कम्युनिकेशन टेक्नोलॉजी प्रोडक्ट्स। तो ये हम लोग क्या देखते हैं कि व्हाट वी सी इज दैट दिस इज गोइंग टू बी एक्सट्रीमली क्रुशियल। সেইকাৰণে আমি কি কৰিব লাগিব, আমি সদায় যে আমি বাহিৰৰ বেলেগ কাণ্ট্ৰিৰ ওপৰত ডিপেণ্ডেণ্ট হ'ম তেনেকুৱাটো নচলিব। তাৰ কাৰণ আমাৰ যিটো ছেমি কণ্ডাক্টৰ আছে এইটো ইণ্ডিয়াত পোৱা নাযায়, আৰু ইণ্ডিয়াত আমি 100% যিটো ছেমি কণ্ডাক্টৰ আমি বাহিৰৰ পৰা ইম্পৰ্ট কৰোঁ, বাহিৰৰ পৰা আনো। কিন্তু আমি 2030 অহালৈকে 2030 অহালৈকে আমি $100 billion আমাৰ লাগিব ছেমি কণ্ডাক্টৰ লাগিব। ঠিক আছে, $100 billion ছেমি কণ্ডাক্টৰ লাগিব। তেতিয়া আমি ইমান ডাঙৰ কোৱান্টিটিত বাহিৰৰ পৰা কেনেকৈ লৈ আহিম? সেইকাৰণে আমি ভাৰতক এটা মানে আত্মনিৰ্ভৰ ভাৰত বনাবৰ কাৰণে আমি চেষ্টা কৰি আছোঁ, আৰু সেই উদ্দেশ্যেৰে আমি ছেমি কণ্ডাক্টৰত ইনভেষ্টমেণ্ট কৰি আছোঁ। ঠিক আছে, আৰু ছেমি কণ্ডাক্টৰ কিহৰ কাৰণে ইম্পৰ্টেণ্ট হয়? অলমষ্ট অল ছেক্টৰ্ছ অফ ইকনমি। ঠিক আছে, এৰোস্পেচ আছে, অটোমোবাইল, কমিউনিকেশ্যন, ক্লিন এনাৰ্জি, মেডিকেল ডিভাইচ, এই সকলোবোৰ বস্তুত ইম্পৰ্টেণ্ট হয়। এই বহুত ইম্পৰ্টেণ্ট হয় দেই, এই পইণ্টবোৰ মনত ৰাখিবা, একদম এক্সট্ৰিমলি ক্ৰুচিয়েল। আৰু তাৰপিছত আমি দেখা পাওঁ কি যে বৰ্তমান আমাৰ যিটো ছেমি কণ্ডাক্টৰ ডিমাণ্ড আছে বহুত বেছি, কিন্তু ছাপ্লাই বহুত কম। সেইকাৰণে আমি কি কৰিব লাগিব, এই বেলেঞ্চটো মেইনটেইন কৰিবৰ কাৰণে আমি চেষ্টা কৰি আছোঁ যে আমাৰ ভাৰতত ছেমি কণ্ডাক্টৰ প্লাণ্টবোৰ ভালকৈ আমি এষ্টাব্লিছ কৰিব পাৰোঁ। ঠিক আছে, আৰু ইউনিয়ন গভৰ্ণমেণ্টে 2021ত 76,000 crore rupees মানে প্ৰডাকশ্যন লিংকড ইনচেণ্টিভ স্কিম, PLI প্ৰডাকশ্যন লিংকড ইনচেণ্টিভ স্কিমৰ কাৰণে এইটো দিছিলে। মানে যদি কোনোবাই মানে ছেমি কণ্ডাক্টৰ প্ৰডাকশ্যন কৰি আছে, যিমান প্ৰডাকশ্যন কৰিব সিমানখিনি চৰকাৰৰ পৰা কি পাব? ইনচেণ্টিভ পাব, চৰকাৰৰ পৰা সহায় পাব, বা মানে এইটো সাম কাইণ্ড অফ বেনিফিট দ্যাট উইল বি গিভেন টু দ'জ কাইণ্ড অফ কোম্পানীজ। আৰু ইয়াত আমি যিবোৰ কাণ্ট্ৰি এই ছেমি কণ্ডাক্টৰ একদম একদম গ্ল'বেল প্লেয়াৰ, টপ প্লেয়াৰ হয়, সেইটো USA, টাইৱান,
সাউথ কোৰিয়া, জাপান, দ্য নেদাৰলেণ্ডছ, তো এই সকলোবোৰ কাণ্ট্ৰি একদম আগভাগত আছে। কিন্তু ইয়াত আমি ভাৰতক কি বনাব লাগিব? আত্মনিৰ্ভৰ বনাব লাগিব, ঠিক আছে। চ' ইণ্ডিয়া ইজ কাৰেণ্টলি ইম্পৰ্টছ অল চিপছ $100 বিলিয়ন হৈ যাব 2025লৈকে, নহয় 2030 নহয়, এইটো 2025লৈকে যদি আমি $100 বিলিয়ন অফ দিছ ছেমি কণ্ডাক্টৰ ৰিলেটেড প্ৰডাক্ট আমি ইম্পৰ্ট কৰোঁ, তেন্তে আমি বহুত পইচা বেলেগক দি আছোঁ। আমি কি হ'ব লাগিব? উই শুড বি আত্মনিৰ্ভৰ। অ'কে, চ' মুভিং টু দ্য নেক্সট টপিক। ইয়াৰ বাহিৰে আমি জানিব নালাগে, ঠিক আছে। নেক্সট টপিক, ৰাজ্যসভা ইলেকশ্যন হৈ আছে। ৰাজ্যসভা ইলেকশ্যনত আগতে কি আছিলে, যেতিয়া ৰাজ্যসভা ইলেকশ্যন হৈছিলে আমি কি দেখা হৈছে, বহুত মানে বিজ্ঞ মানুহ, বহুত বিভিন্ন মানে যিটো মানে ফিল্ডৰ মানুহে, ঠিক আছে, এক্সপিৰিয়েঞ্চ মানুহবোৰ আমাৰ ৰাজ্যসভাত আহিছিলে। আৰু ৰাজ্যসভাটো বহুত ডাইভাৰ্ছ আছিলে, ভাল লাগিছিলে। মানে এনেকুৱা এইটো ইয়াত মানে এডিটৰিয়েলটো ইয়াত লিখি আছে যে আগতে বহুত ভাল দেখা গৈছিলে, মানে ছিংগাৰো আহি আছে, ক্ৰিকেটাৰ আহি আছে, ঠিক আছে, ফিল্ম মিউজিচিয়ান, ঠিক আছে, এই সকলোবোৰ মানুহে আছে, লিৰিচিষ্ট, এই সকলোবোৰ বস্তু ৰাজ্যসভাৰ MP হৈছিলে, মানুহে ৰাজ্যসভাৰ MP হৈছিলে। কিন্তু আজিকালি আমি কি দেখা পাওঁ, যিবোৰ পলিটিচিয়ানে লোকসভা ইলেকশ্যনৰ মানে জিকিব নোৱাৰে, তেওঁলোকক চিধা ৰাজ্যসভাত MP বনোৱা হৈ আছে। এই সকলোবোৰ বস্তু ইয়াত ক'বলৈ চেষ্টা কৰিছে। বাট আমাৰ কাৰণে কি ইম্পৰ্টেণ্ট, মই যিটো এতিয়া ছাইডত লিখি দিছোঁ। চ' ৰাজ্যসভাৰ যিটো কিমানজন মেম্বাৰ হ'ব, ঠিক আছে, এইটো বস্তু আৰ্টিকেল 80ত মেনশ্যন আছে, ঠিক আছে। কিমান আছে? 245 ৰাজ্যসভা MP হয়, ঠিক আছে। আৰু এওঁলোকে কি কৰা হয়, মানে 12 আৰ নমিনেটেড, অ'কে, দ্য ৰেষ্ট আৰ ইনডাইৰেক্টলি ইলেক্টেড, ঠিক আছে। 12 যদি নমিনেটেড হয় আৰু কি হ'ব 233 কি হয়, মানে ইনডাইৰেক্টলি ইলেক্টেড কৰা হয়। আৰু যদি নমিনেটেড কৰা হয়, এইটো বহুত ইম্পৰ্টেণ্ট পইণ্ট হয় দেই, এইটো মনত ৰাখিবা। সকলো ফিল্ডৰ পৰা নহয় যে ক্ৰিকেট, ঠিক আছে, কিবা কিবি আৰু আৰ্ট, লিটাৰেচাৰ, ছায়েন্স, ছ'চিয়েল ছায়েন্স, এই চাৰিওটা ছাইডৰ পৰা, এই চাৰিওটা দিশৰ পৰা মানুহক ৰাজ্যসভাৰ MP হিচাপে নমিনেট কৰা যাব পাৰে বাই দ্য প্ৰেচিডেণ্ট অফ ইণ্ডিয়া, ঠিক আছে। এওঁলোকক যেতিয়া ইলেকশ্যন কৰা হয়, তেতিয়া এওঁলোকে 6 বছৰৰ কাৰণে MP হয়। আৰু প্ৰত্যেক 2 বছৰ পিছে এই মানে যিমানবোৰ MP আছে তাৰ 1/3 MP ৰিটায়াৰ হয়, ঠিক আছে। আৰু ইয়াক আমি পাৰ্মানেণ্ট হাউচ বুলি কওঁ, ঠিক আছে। কিয়? মানে খালি 1/3 MP যিবোৰ ৰিটায়াৰ হৈ আছে তেওঁলোকৰ কাৰণে ইলেকশ্যন হয়, বাকীবোৰতো কণ্টিনিউ কৰি আছে। মানে 5 বছৰীয়া যিটো মানে আমি গেম চাওঁ লোকসভাৰ কাৰণে, সেনেকুৱা বস্তু ৰাজ্যসভাৰ কাৰণে নহয়। ৰাজ্যসভা একদম পাৰ্মানেণ্ট হয়, ৰাজ্যসভা কেতিয়াও ডিজলভ নহয়, ঠিক আছে। কিন্তু লোকসভা ডিজলভ হয়, এইটো ৱৰ্ড খালি লোকসভাৰ কাৰণে ইউজ হয়, ঠিক আছে। ৰাজ্যসভাক আমি কেতিয়াও ডিজলভ কৰিব নোৱাৰোঁ। আৰু ইনডাইৰেক্ট ইলেকশ্যন হয় প্ৰপৰ্চনেল ৰিপ্ৰেজেণ্টেশ্যন ছিষ্টেমৰ দি, ঠিক আছে। যিটো ষ্টেটত যিমান মানুহ আছে, যিমান মানে MLA আছে, বেছড অন দেট দেয়াৰ যিটো মানে নাম্বাৰ আছে, সেইটো ডিচাইড কৰিব কিমানজন মানুহক মানে ৰাজ্যসভাৰ MP হিচাপে মানে ইলেক্ট কৰিব লাগে, ঠিক আছে। আৰু এওঁলোকক ভোট দিয়া হয় ছিংগল ট্ৰান্সফাৰেবল ভোট। এইটো কি বস্তু হয়? মানি লোৱা এইটো এটা কি আছে, বেলট পেপাৰ হয়, ঠিক আছে। আৰু ইয়াত কিমানজন আছে, তোমাৰ 4জন মানে কেণ্ডিডেট আছে, 4জন কেণ্ডিডেট আছে। তো 4জন কেণ্ডিডেটৰ নাম হ'ল তোমাৰ A, B, C, D। আৰু ইয়াত কি কৰিবা, তোমাৰ এনেকুৱা যিটো মানে বেলট পেপাৰ আছে সকলোকে দিয়া হ'ব, ঠিক আছে। সকলো MLAক দিয়া হ'ব। এওঁলোকে কি কৰিব, প্ৰিফাৰেঞ্চ দিব যে মোৰ ফাৰ্ষ্ট ভোটটো বিক যাব। যদি বি নিজিকে মোৰ তেতিয়া মোৰ ভোটটো এৰ কাৰণে কাউণ্ট হ'ব। আৰু যদি এও নিজিকে মোৰ ভোটটো ডিৰ কাৰণে কাউণ্ট হ'ব, ঠিক আছে। চ' এনেকুৱা প্ৰিফাৰেঞ্চ দিব লাগিব, ঠিক আছে। তো যেতিয়া কাউণ্টিং হ'ব, সকলোবোৰ বেলট পেপাৰ এক ঠাইত ইকঠা কৰাৰ পিছত তেতিয়া দেখা যাব যে বিৰ ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ কিমানটো ভোট আছে, 25টা, ঠিক আছে। চিৰ ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ কিমানটা ভোট আছে, 30টা, ঠিক আছে। ডিৰ ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ কিমানটা ভোট আছে, ইয়াত মানি লোৱা তোমাৰ হ'ল 15, ঠিক আছে। তো কিমান হ'ল, 15 আৰু 25 হ'ল তোমাৰ 40 আৰু 30 হ'ল 70, আৰু এৰো তোমাৰ মানি লোৱা 30 হৈছে। তো এতিয়া কি হ'ব, এজনো মানে 50 ভোট পোৱা নাই, 50+1 ভোট পাবই লাগিব জিকিবৰ কাৰণে। এই ডিৰ ভোটটো কি হৈ যাব, কেঞ্চেল হৈ যাব। আৰু ডিৰ যিবোৰ ছেকেণ্ড যিটো প্ৰিফাৰেঞ্চ আছিলে, ঠিক আছে, সেই ভোটবোৰ যদি দুইজন মানুহৰ ছেকেণ্ড প্ৰিফাৰেঞ্চ বি আছিলে, তাৰ 2টা ভোট বিক যাব। ছেকেণ্ড প্ৰিফাৰেঞ্চ আছিলে কিছুমান মানুহৰ এ আছিলে, সেইটো এক যাব। এনেকুৱা কাউণ্টিং কৰি যেতিয়া 50%+1 ভোট হৈ যাব, সেইজন কেণ্ডিডেটক মানে বিজয়ী ঘোষণা কৰা হ'ব। দিছ ইজ হোৱাট ইজ ছিংগল ট্ৰান্সফাৰেবল ভোট। ছিংগল ভোট হয় কিন্তু এইটো ট্ৰান্সফাৰ কৰা যায়, ঠিক আছে।
সো এইবোৰ বস্তু আমি ৰাজ্যসভাৰ কাৰণে আমি জানিব লাগিব ঠিক আছে আৰু ইয়াৰ পিছত কি আছে এইটো অকণমান পলিটিকেল নিউজ আছিলে মিনিমাইজিং ডেফিচিটছ বাই বাজেট মই যেটো বাজেট ডেফিচিট হয় সেইটো কাৰণে আমি আগতেও আমি ডিসকাস কৰিছোঁ যে মানে যেতিয়া চৰকাৰৰ যেটো মানে খৰচা আছে এক্সপেন্ডিচাৰ বুলি কয় ঠিক আছে এক্সপেন্ডিচাৰ যদি বেছি হয় এক্সপেন্ডিচাৰ যদি ৰিচিটতকৈ বেছি হয় কিহতকৈ ৰিচিটতকৈ যদি বেছি হয় ৰিচিট মানে হল ইনকাম ঠিক আছে ৰিচিটতকৈ যদি বেছি হয় হেতুক আমি কি বুলি কম হেতু কম আমি ডেফিচিট বাজেট বুলি কম ঠিক আছে তো এইটো বস্তু চৰকাৰৰ আমাৰ যেটো অসমৰ চৰকাৰ আছে তেও মানে বহুত সময় ধৰি আমাৰ যেটো বাজেট আছে এটো ডেফিচিট হৈ আছে মানে খৰচাটো অকমান বেছি হয় ঠিক আছে ইয়াৰ ওপৰত যেটো আৰ্টিকেল আছে পঢ়িব পাৰা তুমি ইয়াত পজ কৰি পঢ়িব পাৰা বাট ইয়াৰ কাৰণেও আমাৰ এটা বেলেগ ভিডিও আছে তুমি আমাৰ চেনেলত চাব পাৰা ইয়াৰ পিছত কি আছে ইন্ডিয়া ইউকে ট্ৰেড পেক্ট ইন্ডিয়া আৰু ইউকে মিলি এটা ফ্ৰী ট্ৰেড এগ্ৰিমেন্ট সাইন কৰিব খুজিছে ফ্ৰী ট্ৰেড এগ্ৰিমেন্ট কি হয় মানে দুটা কান্ট্ৰিৰ মাজত যেটো যিমানবোৰ ট্ৰেড ৰিলেটেড মানে তোমাৰ থাকে বেৰিয়াৰ্স থাকে ঠিক আছে সেই বেৰিয়াৰ্সবোৰ হেক কৰিবৰ কাৰণে চেষ্টা কৰা হয় ঠিক আছে যাতে ট্ৰেড বহুত স্মুথলি কৰা যায় দুটা কান্ট্ৰিৰ ভিতৰত ঠিক আছে আৰু এইটো চেষ্টা চলোৱা হৈছে ইন্ডিয়া আৰু ইউনাইটেড কিংডমৰ ভিতৰত এইটো আৰম্ভ কৰা হৈছিল 2022ত আৰু এটা আৰ্লি হাৰভেষ্ট মানে কি যেতিয়া ফ্ৰী ট্ৰেড এগ্ৰিমেন্ট সাইন কৰা হ'ব নহয় তো এইটো বহুত টাইম লাগে তো সেই ফ্ৰী ট্ৰেড এগ্ৰিমেন্টটো একদম কমপ্লিট হোৱালৈকে আমি এটা আৰ্লি হাৰভেষ্ট এটা মানে কিছুমান থুলমুল মানে এৰেঞ্জমেন্ট কৰিব লাগিব যত আমি ভালদৰে ট্ৰেডটো কৰিব পাৰো আৰু লাহে লাহে আমাৰ ট্ৰেড যেটো ব্যৱস্থা আছে এটো আৰু মানে ভাল হ'ব ইমপ্ৰুভ হ'ব সো এটো হয় আৰ্লি হাৰভেষ্ট মানে ইনিশিয়ালি some kind of relaxation ঠিক আছে সো দে এগ্ৰিড টু এভয়েড সেনসিটিভ ইস্যুস দুটা কান্ট্ৰিৰ কাৰণে কিছুমান টপিক থাকিব পাৰে ট্ৰেড কৰিবৰ কাৰণে যিবোৰ সেনসিটিভ হয় ইন্ডিয়া হেতু এনেকুৱা ফিল্ডত ট্ৰেড কৰিব নোখোজে বা ইউনাইটেড কিংডমস কিবা এক্স ফিল্ডত ট্ৰেড কৰিব নোখোজে তো হেবোৰ যিবোৰ সেনসিটিভ ইস্যু আছে হেতু এভয়েড কৰা হৈছে এন্ড আৰু আমি আমাৰ গোল হল যে 2030 হলৈকে আমাৰ দুটা কান্ট্ৰিৰ ভিতৰত যেটো ট্ৰেড আছে হেতু আমি দুগুণা কৰিব লাগিব we need to double the trade between the two countries so these are the important topics that I wanted to discuss with you as per today's Assam Tribune news analysis I hope you found it fruitful engaging and interesting with that thing with that perception in mind I'm calling it a day see you tomorrow with another discussion till then take care bye bye